friends, good morning. As in video to my start koriso. Our room, the moisture, this pale. My little dekha, my little bantani hoise. Bola. Bola. The bohut bantani hoise. Bola. Our little basa so pani koise. Bohut mehnat se. My gato was a mother, she can dig that her girl. I'm not going to try as well. Good costume. Good. That's it. Last year, the piece of Palo is the labor. Palo is the last year. I'm going to Palo is the later. I'm going to tell her like you are here for funny too. The boy could do the commission of one. পুরা একদম বাসা ভাঙি গৈছে ইয়াতে এ লাস্টে হিফালে হৈছিল অকল আর আখলে হৈছিল এবাৰ সুতালত হৈছে ये पार हो वाला क्यों पानी दी और वो जा अबेली होल अबेली साइडा सारा साइडा बजे ला श्रीयान इतिहास को एक बार होले आज देवता के हुआ एकला श्रीयान को ठीक है मौन घोर किने मुसीलो के बाद इन्हों होल घोर मुसा नसीलो बाहुल के होरा नसीलो के बाद इन्हों मने जिनी साइड इन मने होल दूरा दूरी के जी पारू ऊपर ऊपर लोग हरी के हारू किन्तु बाहुल के हरा मुसा कोई बोकरा नसीलो आज हरी इतिहास आज उरी होलो हरी मुसी আৰু শ্ৰিয়ানৰ কাৰণে শ্ৰিয়ানৰ পিঠাগুৰি নাইকিয়া হ'ল শ্ৰিয়ানক খুৱাইছোঁ সিজোৱা চাউলৰ যিটো আমি উখোৱা চাউল বুলি কওঁ উহুৱাই যিটো ধানটো উহুৱাই আমাৰ ফালে উখোৱা চাউল বুলি কওঁ সিজোৱা চাউলৰ পিঠাগুৰি খুৱাইছোঁ পিঠাগুৰি শেষ হ'ব হৈছে আৰু ঢেকীয়ালত উঠিলে পানী পানী মানে ঢেকীয়ালখন একেবাৰে জেকি হ'ল খুন্দাৰ কোনো সম্ভৱেই নহয় এটা পিঠাগুৰি খুন্দা মিক্সি পায় অকল পিঠাগুৰি খুন্দে বুলি কয় সেইটো পোৱা নাই তেওঁ এটা হেৰি পাইছে এনেই আমাৰ মিক্সি আছে ঘৰত জোচাৰ মিক্সি এনেকৈ আছে কিন্তু পিঠাগুৰিটো গুৰি নহয় যিটো আৰৈ চাউল সেইটো হৈ যায় কিন্তু এইটো উখোৱা চাউলৰটো হ'ব নোখোজে কি কাৰণ নাজানো কিন্তু আজি কেইটামান এপোৱা চাউল মই মিক্সিত দিম বুলি তথাপিও তিয়াই থৈছোঁ তিয়াই থৈ অকণমান দিগদাৰী হয় চাউলটো খুন্দাত অকণমান যত্ন ল'ব লাগে মই খুন্দি পোৱা নাই প্ৰথমবাৰ আৰু দ্বিতীয়বাৰ মায়ে খুন্দি দিছিলে সিদিনাখন ইয়াতে মায়ে খুন্দিছিলে তাৰে মায়ে 2 কেজিমান চাউল খুন্দি দিব পাৰিছে তিনিটামান সেইখিনিও শেষ হ'ল ইয়াত খুন্দাখিনিও প্ৰায় শেষ হ'বৰ হৈছে আৰু সেইকাৰণে মই এপোৱা চাউল হেৰি কৰিছোঁ 8 মিনিটমান মাত্ৰ তিয়াই ধুই তাক আকৌ ভালকৈ শুকুৱাব লাগে এটা এটা কৰিব লাগে তাৰপিছত খুন্দিব লাগে মই যিহেতু মিক্সিত দিম সেইকাৰণে মই 8 মিনিট কৰাই নাই মাত্ৰ ধুইছোঁ ধুই আৰু ৰ'দটো নাই আজি একেৰাহে 3 দিন ধৰি ধাৰাষাৰ ৰাতিয়ে দিনে বৰষুণ আৰু ধুনুৱে আগৰ ভিডিঅ'ত আপোনাক দেখাইছে দেখাটো পাইছে গোটেই চোতালে টোতালে ধুনীয়া পানী হৈ গৈছে চাৰিওফালে পানীয়ে পানী হৈ গৈছে আমাৰ মানে বাৰীখন তলফালে পিছফালে এনেকৈ ডাউন অলপ মানে এইফালে অলপ ওখ সেইফালে অলপ ডাউন হয় মানে চাপৰ হয় সেইকাৰণে পানীটো সোনকালে জমা হয় সেইফালে সেইফালে ড্ৰেইন এটা আছে যদিও পানীটো বৰ বেছি নাটানে এনেই হেৰিখিনি নদীৰ পানী নহয় বৰষুণৰ পানীটো জমা হয় সেইকাৰণেহে হয় নদীৰ পানী আমাৰ আচলতে ইয়াতে বানপানী নহয় তেওঁলোকে বোলে দেখাই নাই বানপানী দেউতাহঁতেও বোলে দেখা নাই বানপানী গতিকে বানপানী নহয় এইখিনিত কিন্তু পানী হৈছে চাৰিওফালে বৰষুণ দি থকাৰ কাৰণে ৰ'দো নাই ৰ'দ থকাৰ কাৰণে ৰ'দ নথকাৰ কাৰণে মই চাউলটো এনেই ধুই পেলাই গামোচা এখনত বস্তা এখন পাৰি পেলাই মেলি থৈছোঁ এতিয়া খুন্দি চাওঁ কাৰেণ্টো নাছিলে কাৰেণ্ট দিনটো অলপ আহে অলপ যায় অলপ আহে অলপ যায় এইমাত্ৰ কাৰেণ্টটো আহিছে গতিকে মই এইখিনিও খুন্দি চাওঁ গুৰি হয়নে নহয় গুৰি হ'লেতো বাচি গ'লোঁ যদি নহয় কাৰোবাৰ ঘৰত ওখ ঢেঁকী আছে নেকি খব কৰি আকৌ পিঠাগুৰি খুন্দিব লাগিব নাই আজি গধূলি হ'ব কাইলৈ দিনত 2 বাৰমান হৈ যাব তাৰপিছত আৰু পিঠাগুৰি নাই দিগদাৰ মিলত খুন্দা আচলতে খাবলৈ খোৱাবলৈ বেয়া লাগে কাৰণ মিলত কেনেকুৱা বা কি কথা ডাঙৰ মানুহে খোৱা আৰু বেবীক খুওৱা বহুত কথা থাকে যে সেইকাৰণে মিলত দিব মন কৰা নাই খুন্দি সোধাও নাই অৱশ্যে চকুৱা চাউলৰ মানে উখোৱা চাউলৰ পিঠাগুৰি খুন্দে নে নুখুন্দে সোধাও নাই আৰু খোৱাবও মন যোৱা নাই চাওঁচোন গুৰি হয়নে নহয় এয়া এনেধৰণে এটা এটাকৈ মেলি থৈছোঁ কোমলিবলৈ দিয়া নাই মানে বস্তুটো কোমল কোমল হ'লেই বোধহয় গুৰি নহ'বই নেকি গুৰি নহ'লে ডাঙৰ কথা হ'ব এনেধৰণে মেলি ৰাখে পিঠাগুৰিটো ঢেঁকীত খুন্দিলেও এনেকৈয়ে মেলি ৰাখে
আৰু সময় লাগে যথেষ্ট সময় লাগে তাৰমানে চাউলটো সিজোৱাৰ লগে ধানটো সিজোৱাৰ লগে লগে চাউলটো অলপ পিছল পিছল ভাৱ এটা থাকে সেইটো কাৰণে দিগদাৰ হয় তথাপিতো চেষ্টা এটা কৰি চাওঁচোন মই পিঠাগুড়ি নহ'ল মিক্সিত দিছিলোঁ পিঠাগুড়ি কোনো পধ্যে গুড়ি নহ'ল কি কাৰণে নাছোঁ উখোৱা চাউলটোৰ কাৰণে আচলতে মিনেটো আৰু চাউলটো মিক্সিত ধুনীয়াকৈ গুড়ি হয় আৰু নালাগে বৰা চাউল খুন্দিয়েতো পিঠা বনোৱা যায় মিক্সিত কিন্তু উখোৱা চাউলটো অকণমান পিছল পিছল হয় কি সেইটো কাৰণে গুড়ি হ'ব ঢেঁকীত খুন্দিলেও বহুত কষ্ট বহুত সময় লাগে মানে পিঠাগুড়িটো খুন্দোতে সেইকাৰণে মিল এটা হৈছে নতুনকৈ ইয়াতে নতুন মিল বুলি কৈছে ভাল হালধি চালধি তেনেকৈ খুন্দা নাই অকল পিঠাগুড়িয়ে খুন্দে সেইটোত মানে হালধি খুন্দাটো বেলেগ সেইকাৰণে দি পঠালোঁ উপায় নাই আৰু নহ'লে তাক খোৱাবলৈকে নাই যে সেইকাৰণে দি পঠালোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ বাই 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 বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক সকলো ভালে থাকক।